Hello everyone, আমি খান PK Saikia, Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে। তো আজি আমাৰ আপোনাৰ লগত একটা খুব বেছি পপুলাৰ ফ্লাৱাৰ এতিয়া আজি লাষ্ট ফিউ ইয়াৰ্স পৰা এটো খুব বেছি পপুলাৰ হৈ আছে এনেকা একটা ক্ৰিপাৰ ফ্লাৱাৰ আপোনাৰ লগত ইন্ট্ৰোডিউস কৰি দিব। এইটো ফ্লাৱাৰ একটা বিশেষ স্পেশালিটি আছে, এইটো সামাৰতে বেছি ভাল ফুলে। হোল দ্য ইয়াৰ ফুলি থাকে বাট সামাৰ ডে ফ্লাৱাৰ্সটো বেছি ভাল থাকে, ব্লুমিংটো বেছি ভাল থাকে। আৰু কালাৰছ আর সো প্ৰিটি, আপুনি নিজৰ পৰা চাই আছে। ইমান সুন্দৰ কালাৰ, এইটো কাৰণে বেছি পপুলাৰ আছে। কিন্তু একটা প্ৰবলেম থাকে, এইটো কমপ্লেইন আহি থাকে যে এইটো ফুল আমাৰ মৰি থাকে। কেতিয়াবা মানুহৰ লগতে মৰি থাকে। তো আমি আপোনালোকে যে সমঝাই দিব কেনেকৈ কোনটো কালাৰ কোনটো জায়গাতে ৰাখিব আৰু সয়েল কম্পোজিশন এই দুটা জায়গা কথা আপোনালোকে আজি আমি শেয়াৰ কৰি দিব। ফাৰ্স্ট অফ অল আপোনালোকে আমি কালাৰটো ইন্ট্ৰোডিউস কৰি দিব। তো কালাৰ ফাৰ্স্ট অফ অল আপুনি যেটো পাব দ্যাট ইজ হোৱাইট। ইট ইজ ভেৰি মাছ পপুলাৰ, কালাৰ ইজ ভেৰি প্ৰিটি। আৰু হোৱাইটটো কোনো মানুহ বেয়া নাপায়, এইটো আমাৰটো একদম আইডিয়া আছে যে কোনো মানুহ হোৱাইট কালাৰটো বেছি ভাল বেয়া নাপায় আৰু কালাৰ বেছি ফুলি থাকে। তাৰ পিছতে আছে ইয়েলো। নো ডাউট এনেকুৱা কালাৰটো বেলেগ ফুল বি এনেকুৱা থাকে, বেছি ফুল বি এনেকুৱা থাকে। তো এইটো বেলেগ কথা আছে, হলে বি ইয়েলো বি বেছি প্ৰিটি আছে, দেখিবলৈ বেছি সুন্দৰ আছে। আৰু এইটো খুব বেছি হেভি ক্ৰিপাৰ বি নহয়, খুব বেছি ডিপ ক্ৰিপাৰ বি নহয়, বহুত ডাঙৰ লম্বা নাযায়। তো এইটো কাৰণে কমটি জেগাতে বি ৰাখিবলৈ ভাল। আৰু থাৰ্ড যেটো কালাৰ আছে দ্যাট ইজ ৰেড। ৰেড আপুনি চাইছে, এইটো ৰেড কালাৰ। ৰেড ইজ অলসো ভেৰি প্ৰিটি, আপুনি চাইছে। আৰু একটা পিংক। আমাৰ হাতে থকা কালাৰ এই চাৰটা কালাৰে আমাৰ হাতে কমনলি থাকে। ফাৰ্স্ট আমি কৈ দিব আপোনাৰ মাটি কম্পোজিশনটো আপোনাৰ লগতে কৈ দিব। মাটি কম্পোজিশন ভেৰি ইম্পৰ্টেণ্ট। কি মাটি আপুনি সয়েল এটা হালিব। এতিয়া হলো 50% আপোনাৰ গাৰ্ডেন সয়েল। গাৰ্ডেন সয়েল ইন দ্য সেন্স কোনটো মাটি কৈ থাকে, যেটো 6 ইঞ্চ তক 6 ইঞ্চ তক যেটো মাটি থাকে সেইটো গাৰ্ডেন সয়েল বুলি কয়। বেয়া মাটিটো নহয়, গাৰ্ডেনত থকা মাটিটো যেনে তাতে বহুত আপোনাৰ মেনিয়ৰ বাইটো হৈ থাকে, আপোনাৰ ফাৰ্টিলাইজাৰটো অটোমেটিক্যালি যেটো পাতটো তাতে কম্পোজ হৈ কিনে পাতটো তাৰ পৰা বি খানা ওলাই থাকে। তো এইটো 6 ইঞ্চ লগা ওপৰ যেটো টপ সয়েলটো এইটো আপুনি ল'ব সদায় পট কাৰণে। বেছি ডিপ লগা মাটিটো ল'লে তাতে ফাৰ্টিলাইজাৰটো কম থাকিব, খানাটো তাতে কম থাকিব। এইটোৰ পৰা আপুনি এনেকা ওপৰ মাটিত ল'ব 50%। তাৰপিছত ল'ব 30%, 25% to 30% আপুনি ভাৰ্মি কম্পোজ ল'ব। ভাৰ্মি কম্পোজ ল'ব পাৰে বা কাউডাং বি ল'ব পাৰে, বাট এইটো পুৰণা কম্পোজ কাউডাং ল'ব লাগিব, ফ্ৰেছটো নহয়। এইটো আপুনি ডেফিনেটলি মনত ৰাখিব, কেতিয়াবা ফ্ৰেছ কাউডাং আপুনি নাহালিব। ফ্ৰেছ কাউডাং হালিলে তাতে ৰুটটো পচিবলৈ চান্স থাকিব, ফাংগাছ লাগিবলৈ চান্স থাকিব। তো আপুনি এইটো দিলে। আৰু থাৰ্ড আপুনি কোকোপিট দিব পাৰে। আৰু আপোনাৰ নাগালেণ্ডে কোকোপিট নহয় কিনে আপুনি কাঠ লগা গুড়াটো বি দিব পাৰে। এইটো ৰাইচ মিল পৰা চ মিল পৰা যাই কিনে আপুনি কাঠ লগা গুড়াটো যেটো আছে দ্যাট ইজ এইটো আপুনি হালিব পাৰে। খালি একটা মনত ৰাখিব, ইট শুড নট বি ফ্ৰেছ। এইটো বি কম্পোজ হোৱাটো হ'ব লাগে। এইটো ইনষ্টেড অফ কোকোপিট আপুনি এইটো বি হালিব পাৰে। তো তেতিয়া কি হ'ব, মাটিটো একদম মানে আপোনাৰ সফ্ট হ'ব আৰু আপোনাৰ গছটো বি ভাল হ'ব। সয়েল লগা কম্পোজিশনটো আমি ভাল পৰা আপোনালোকলৈ কৈ দিছে। খালি এতিয়াতো আমি ড্ৰেইনেজ পৰা বি আপুনি কৈ দিছে। ড্ৰেইনেজটো সদায় প্ৰপাৰ ৰাখিব। তলতে ষ্টোন চিপছ নিচতে দিব বা বালু নিচতে হালিব, চ' ডেট পানীটো ঠিক পৰা ওলাই যায়। ঠিক পৰা ওলাই যালে প্লান্ট খান লগা প্ৰব্লেমটো নহয়। এতিয়া সাপোজ আপোনাৰ আউটডোৰতে নাৰাখি পিনে আপুনি ভিতৰত ৰাখিব বিচাৰে, বাৰাণ্ডাতে ৰাখিব বিচাৰিছে, দেন ইউ গ' ফৰ দ্য ৰেড এণ্ড পিংক। আপুনি হোৱাইট আৰু ইয়েলো বি ৰাখিব পাৰে, এইটো ঠিক আছে। বাট স্পেচিয়েলি ফৰ দ্য ৰেড এণ্ড পিংক আপুনি বাৰাণ্ডাতে ৰাখিলে বেছি ভাল পাৰফৰ্ম কৰিব। মানে ৰিজন ইয়াতে অলপ চেমি শ্বেড এইটো বিচাৰে, এইটো প্লান্ট খানটো চেমি শ্বেডটো বিচাৰে। কিন্তু মৰ্ণিং ধূপটো পাইলে ভাল, 1 ঘণ্টা নিচিনা ধূপ পাইলে একো দিগদাৰী নাই, 1-2 ঘণ্টা ধূপ পাইলে দিগদাৰী নাই। প্লাছ পানীটো আপোনাৰ নিজৰ পৰা কণ্ট্ৰল কৰি পেলাই আপুনি দি থাকিব। আৰু ছেকেণ্ডলি বিকজ ইজ এ ক্ৰিপাৰ, আপোনাক এটা ক্ৰিপিং কৰিবৰ কাৰণে এটা ছাপৰ্ট লাগে, ইউ নিড এ ছাপৰ্ট। এইটো আমি বেম্বো একটা কেনেকৈ মাচাং বনাই কিনে আছে এইটো আমি দেখাব। কিন্তু পিংক এণ্ড ৰেড কাৰণে আপুনি বাৰাণ্ডাতে ৰাখিলে বেছি পাৰফৰ্ম কৰিব। 100% যদি আউটডোৰতে ৰাখে তেতিয়া অলপ দিগদাৰী থাকে, মটলি হৈ থাকে। এইটো কাৰণে আমি আজি এই ভিডিঅ'টো বনাইছে আপোনাৰ লগতে কোৱেশ্যন কৰিবৰ কাৰণে। ছেকেণ্ডলি ছাপোজ আপোনাৰ লগতে বাৰাণ্ডাতে বি জেগা আছে, বাহাৰতে বি জেগা আছে, দেন ইউ কেন গ' ফৰ দ্য হোৱাইট এণ্ড য়েলো ওৱান। এইটো আপুনি চাইছে 100% আমি এইটো ছামাৰতে জুন এপ্ৰিল মে মহিনাতে আমি 100% বাহাৰতে ৰাখি কিনে আছে আৰু ৰাখাটো বেছি ভাল পাৰফৰ্ম কৰি আছে। য়েলো এণ্ড হোৱাইট ওৱান এইটোত আপুনি বাহাৰতে ৰাখিব পাৰে। ৱাটাৰ লগিং হ'ব নালাগে, এনেকুৱা পটতে আপুনি দিব। এণ্ড আৰ্থ এণ্ড পট ইজ বেষ্ট, আমি আগতে বি কৈছে ভিডিঅ'তে, এইটো বেষ্ট আছে। ড্ৰেইনেজ চিষ্টেমটো ভাল পৰা ৰাখিব, এনেকৈ কৰি কিনে আপুনি আউটডোৰ কাৰণে এইটো দিব পাৰে। আৰু কেনেকৈ আমি একটা মাচাং বনাই কিনে এইটো ক্লাইম্বিং কাৰণে এৰেঞ্জ কৰি দিছে, এইটো আমি আপোনালোকে দেখাই দিব। আমি আপোনালোকে অলৰেডি কৈছে যে য়েলো এণ্ড হোৱাইট এই দুটা কালাৰ আউটডোৰ কাৰণে বেছি চুইটেবল। এইটো জেগা আমাৰ ইয়াতে ধূপ 100% ধূপ আহি থাকে, হ'লে বি 4-5-6 আৱাৰ্ছ এনেকুৱা ধূপ থাকে। 8 আৱাৰ্ছ নাথাকিলে বি 5-6 আৱাৰ্ছৰ ধূপটো থাকে। ছেকেণ্ডলি ইয়াতে ৱাটাৰ লগিং বি নহয়, আপুনি খান চাই আছে যে আমি ড্ৰামতে হালিছে এইটো কাৰণে যে ৱাটাৰ লগিংটো নহয়। আৰু এইটো মাচাং বনাই কিনে আছে, এইটো মাচাং বনাই দিলে না তাতে ক্লাইম্বিং কৰিবৰ কাৰণে বেছি চুইটেবল। আমি এনেকৈ ঘৰৰ ওচৰতে আপুনি মাচাং বনাই কিনে বেছি লম্বা নাযালে বি হ'ব, কাৰণ বেছি ডাঙৰ গছটো নহয়। আমি কৈছে আপুনি হোৱাইট আৰু য়েলো এই দুটা আপুনি লগাব, আমি যেনেকৈ লগাইছে এনেকৈ আনি লগাব পাৰে। এইটো বি কৰিব পাৰে, বেলেগ বি হালিব পাৰে ডিজাইন, হ'লে বি আমাৰ কৈছে চিম্পল পৰা আমি দেখাই দিছে। এনেকৈ আপুনি কৰিলে আপুনি ভাল চুইটেবল ৰিজাল্টটো পাব। গৰম জেগা আছে, পানী বি জমা নহয়, আৰু ইয়াতে ক্লাইম্বিং লগা ছাপৰ্টটো লাগে। এইটো কৰিলে আপুনি বেছি সুন্দৰ পাৰফৰ্ম কৰিব। আৰু ভাবিছোঁ আমি এনেকৈ কৰি কিনে আপোনাৰ ঘৰ বি সুন্দৰ পৰা ৰাখিব। আৰু ইমান পপুলাৰ এটা ফ্লাৱাৰ আছে, আৰু ইয়াত এনেকৈ কৰিলে আপোনাৰ মৰ্টেলিটি বি কম হ'ব আৰু দেখিবলৈ বি সুন্দৰ হ'ব, আৰু আপুনি ভাল ৰিজাল্ট আপুনি পাব। আমাৰ চেনেলটো যদি আপোনাৰ বেনিফিচিয়েল হৈছে, ডেফিনেটলি ছাবস্ক্ৰাইব কৰিলে আমি বেছি খুচি পাব। চ' থেংক ইউ ফৰ টুডে।